Hey guys, welcome to Kodbala and this is third video. So last video মই কৈছিলোঁ যে যদি তোমাৰ ল্যাপটপ কিনিবলৈ পইচা নাই এফৰ্ড কৰিব কাৰণে কোডিং শিকিবৰ বাবে প্ৰেক্টিছ কৰিবৰ কাৰণে তুমি ল্যাপটপ নিকিনাকেও কোডিঙৰ ম্যাক্সিমামখিনি তুমি প্ৰেক্টিছ মোবাইলৰ থ্ৰুদি কৰিব পাৰা কেনেকৈ কৰিব পাৰা তাৰ ওপৰত মই এটা ভিডিঅ' বনাই থৈছিলোঁ লাষ্ট ভিডিঅ' দিয়া আছিলে তুমি গৈ ডেছক্ৰিপশ্যনত গৈ চাব পাৰা লিংকটো ক্লিক কৰি বাকি ভাল লাগিলে লিংক শ্বেয়াৰ কৰি দিবা সো আজি ভিডিঅ'টো হ'ল যে মই C programming to start going with Halisho. Jeto C programming to Q important hoy, Kanaka important hoy. So how much important about the code is a video. So C programming to Koisilo the last video. It's a like ABCD. Ba Amar or Cordisina. Chitu Ami Zadina sentence 1 hour. Or if beginner level of Manadura, put easy hoy. So C language to the Hikilwa, then they have C, Java, Python. বহুতখিনি ল্যাঙ্গুৱেজ তুমি শিকিবৰ কাৰণে তোমাৰ বাবে ইজি হয় সো বেলেগো শিকিব পাৰা বেলেগ তুমি ডাইৰেক্ট জাভা ষ্টাৰ্ট কৰিব পাৰিবা সেইটো কথা নহয় কিন্তু সি আৰু পাইথন সি লগতে পাইথনটো আৰু ইজি বহুত ভাল হয় যদি শিকোঁ বুলি কৰা পাইথনো মই বনাম এটা প্লেলিষ্ট এক্সট্ৰাকে বাট বৰ্তমান মই সি ষ্টাৰ্ট কৰিম বুলি ভাবিছোঁ ঠিক আছে সো সিটো ধ্যান দিবা ভালকৈ শিকিবা বস্তুখিনি মোৰ যিমানখিনি পাৰোঁ মোৰ ফালৰ পৰা মই দিম আৰু তোমালোকে কিবা যদি কনফিউজ থাকে মোক কমেন্ট বক্সত সুধিব পাৰা সো তাৰ বাবে মই তোমালোকৰ লগত মেইনছ কোড বলা অলৱেজ তোমালোকৰ সাপোৰ্টত আছে এনি টাইম সো চিন্তাই কৰিব নালাগে বাস তোমালোকে ভিডিঅ'বোৰ ভালকৈ চাই যাবা স্কিপ নকৰিবা আৰু লগতে আজি মই ক'ম যে সি প্ৰগ্ৰেমিঙৰ হিষ্ট্ৰী মানে ইমান দীঘলকৈ হিষ্ট্ৰী নকৰোঁ যিবোৰ ধৰি লোৱা ইম্পৰ্টেণ্ট ডেফিনেশ্যন টাইপ টপিক ন সেইবোৰ কিছুমান শ্বৰ্ট ভিডিঅ' দিম কিছুমান দিম তাতে তোমালোকৰ সময় গৈ আছে ন মেইন প্ৰগ্ৰেমিং লেংগুৱেজটো শিকা সেইখিনি দিয়া হ'ব আজি বাছ মই তোমালোকক ক'ম যে চি প্ৰগ্ৰেমিঙৰ ইম্পৰ্টেঞ্চ কি সেইটো ক'ম কোনে উলিয়াইছিলে আৰু লগতে আমি চি প্ৰগ্ৰেমিঙত কি শিকিম বা কি টপিক আমি ষ্টাৰ্ট দিম সেই বস্তুখিনি আমি চিৰিয়েলি তোমালোকক ক'ম মই চিৰিয়েলি তোমালোকক ক'ম সো চিন্তা কৰিব নালাগে চাই যোৱা সো এতিয়া বোলা আমাৰ মোৰ কম্পিউটাৰ স্কিল ঠিক আছে মোৰ কম্পিউটাৰ স্কিল বোলা তাত চাবা কি কওঁ এটা বস্তু ভালকৈ চাবা টেষ্ট কৰিবা সো বোলা এতিয়া আমি আহিলোঁ কম্পিউটাৰ স্ক্ৰীণলৈ ঠিক আছে সো এতিয়া কম্পিউটাৰ স্ক্ৰীণত চোৱা যে আমি ইয়াত দেখাম কি গোটেই নোটছটো ভালকৈ চাই যোৱা আৰু মেবি মই চেষ্টা কৰিম এই গোটেই নোটছটো ডেছক্ৰিপশ্যন বক্সত এভেইলেবল কৰি দিবলৈ যাতে তোমালোকে থ্ৰলি বস্তুটো ফ'ল' কৰিব পাৰা বস্তুবোৰ বুজিব পাৰা সো এইটোত চাবা ফাৰ্ষ্ট আমাৰ এতিয়া ইন্ট্ৰডাকশ্যনটো চি প্ৰগ্ৰেমিং আছিল ন সো প্ৰগ্ৰেমিংটো ফাৰ্ষ্ট ফাণ্ডামেণ্টেলছ ইন চি অপাৰেটৰ এক্সপ্ৰেছন কণ্ট্ৰল ষ্টেটমেণ্ট ফাংচন পইণ্টাৰ এৰে প্ৰগ্ৰেমিং মেইন বহুতকেইটা টপিক ধৰি দিছোঁ এতিয়া মেইন ফাণ্ডামেণ্টেলছকেইটা প্ৰথম ফাণ্ডামেণ্টেলছকেইটা আৰম্ভ কৰিম ঠিক আছে হিষ্ট্ৰী অফ চি ষ্টাৰ্ট কৰিম তাৰপিছত চিম্পল চি প্ৰগ্ৰেমিং ষ্টাৰ্ট কৰিম তাৰপিছত প্ৰগ্ৰেম এক্সিকিউশ্যন ফ্ৰেজেছ এফালৰ পৰা এটা চিৰিয়েলি ষ্টাৰ্ট কৰি যাম ঠিক আছে তো তোমালোকে বস্তুবোৰ ভালকৈ চাই যাবা আৰু এতিয়া এইখিনি গোটেইখিনি কৈ নাথাকোঁ কাৰণ এইখিনি যদি গোটেইখিনি ক'বলৈ যাওঁ এটা ভিডিঅ' গোটেইটো কভাৰ কৰি পেলাব বহুত টাইম খাই যাব সো তোমালোকৰ বহুত টাইম লষ্ট হ'ব তো নিজে কেইটা চাই ল'বা টপিককেইটা কি আছে সো মই এই টপিককেইটাৰ এই চিলেবাছটোৰ চিৰ যিটো চিলেবাছ আছে সো সেইটো মই তোমালোকক লিংকটো এভেইলেবল কৰি দিম ডেছক্ৰিপশ্যন বক্সত ঠিক আছে সো এতিয়া আমি আহোঁ চি প্ৰগ্ৰেমিঙৰ হিষ্ট্ৰীলৈ ঠিক আছে অ'কে মানে চিলেবাছটো চাগে চালা ভিডিঅ'টো সো সেই চিলেবাছটো তোমাক ডাউনলোড দি ল'বা হেল্প হ'ব সো এতিয়া ক'ম চি প্ৰগ্ৰেমিংটো কোনে উলিয়াইছিলে চি প্ৰগ্ৰেমিংটো উলিয়াইছিলে ডেনিছ ৰিচি এট বেল লেবৰেটৰী ঠিক আছে বেল লেবৰেটৰী ডেনিছে চি প্ৰগ্ৰেমিংটো ষ্টাৰ্ট কৰিছিলে ঠিক আছে সো এতিয়া তোমালোকে যিহেতু কালিতো মই তোমালোকৰ মোবাইলত কেনেকৈ কৰিবা দেখাই দিছোঁ সো আজি দেখাম
ল্যাপটপত কেনেকৈ কৰিবা, তাৰ বাবে কি আনি ল'ব লাগিব, কি ছফ্টৱেৰ আনি ল'ব লাগিব ল্যাপটপত, কেনেকৈ কৰিব লাগিব, সো সেইটো দেখাম। সো এতিয়া ব'লা আকৌ পুনৰ কম্পিউটাৰ স্ক্ৰীনলৈ। এতিয়া আমি আহিলো মোৰ কম্পিউটাৰ স্ক্ৰীনলৈ, পিচি স্ক্ৰীনলৈ। তাত গৈ এতিয়া আমি কি কৰিম যে তোমালোকে কৈছিলো যে লাষ্ট মোবাইলৰ স্ক্ৰীনত কেনেকৈ কৰে, মোবাইলত কেনেকৈ কৰে, এতিয়া আমি ল্যাপটপত কৰিব লাগিব। সো ল্যাপটপত কৰিবৰ কাৰণে আমি কিছুমান ছফ্টৱেৰ আনি ল'ব লাগিব, ঠিক আছে, কম্পাইলাৰ আনি ল'ব লাগিব। তাৰে মেইনলি মই প্ৰিফাৰ কৰোঁ বা তোমালোকক বুজাবলৈ ইউজ কৰিম, সেইটো হ'ল DFC++, এইটো চোৱা টিক মাৰ্কটো দেখিছা ন, এইটো DFC++, এইটো DFC++। এতিয়া এই DFC++টো কেনেকৈ আমি ডাউনলোড দিম বা আনিম, ফাৰ্ষ্ট সেইখিনি তোমালোকক দেখাইছো, সেইটো সেই তেনেধৰণে তোমালোকে কৰি পেলাই নিজৰ চিষ্টেমত আনি ল'বা ছফ্টৱেৰটো, কম্পাইলাৰটো। সো আৰু আছে কিছুমান DFC++ৰ বাহিৰেও কোড ব্লক, টাৰ্বো++, ভিজুৱেল ষ্টুডিঅ' বহুত আছে। বাট এজ এ বিগিনাৰ তোমালোকে DFC++টো বেছি ভাল পাবা কাম কৰিবৰ বাবে। সো মই এইটো প্ৰিফাৰ কৰোঁ, মই এইটোতে তোমালোকক যিমান বেছি প্ৰগ্ৰেমিং শিকাম সেইটোতে মই কৰিম। আৰু এতিয়া মেইনলি তোমালোকে DFC++টোত ধ্যান দিয়া কেনেকৈ আনিব লাগে। ফাৰ্ষ্ট আমি গুগল ক্ৰমত যাম। আৰু শুনা, যে C++টো যে আমি লিখা আছে, নাভাবিব যে দাদা এইটো চি লেংগুৱেজ শিকাব গৈছে, সেইটো DFC++ লিখা আছে কম্পাইলাৰ কেনেকৈ হ'ব, এইটো C++ৰ কাৰণে বনাইছে, ন। তাত C++ দুইটাই তুমি প্ৰেক্টিচ কৰিব পাৰিবা। তাত C++ যেতিয়া শিকাম তেতিয়া কৰিবা, এতিয়া চি লেংগুৱেজত ফ'কাছ কৰা। সো C++টোৰ কাৰণে এতিয়া আমি লিখি ডাউনলোড DFC++ ফৰ উইণ্ডোজ, ঠিক আছে। ফাৰ্ষ্ট যিটো লিংক আহিব সেইটো ক্লিক কৰিবা, এই ক্লিক কৰি ডাউনলোড অপশ্যন দেখিছা, এইটো এই ডাউনলোড অপশ্যনটোত তোমালোকে ক্লিক কৰিবা। ক্লিক কৰিলে অট'মেটিক ডাউনলোড হ'ব। তাৰপিছত তোমালোকে ইনষ্টল কৰি ল'বা। এতিয়া মই ডাউনলোড কিয় নকৰোঁ, বিকজ মোৰ অলৰেডি ডাউনলোড আছেই ন। সো এনেই মিছা সময় নষ্ট কৰি ডাউনলোড নকৰোঁ, যিহেতু ভিডিঅ'টো দীঘলীয়া হৈ গ'ল বহুত। আৰু তাৰপিছত তোমালোকে তেনেকৈ কোড ব্লকটো দিব পাৰা, তেনেকৈ তোমালোকে ডাউনলোড কোড ব্লকছ দিব পাৰা। এইটো কোড ব্লকছৰ ছেকেণ্ড লিংকটো হ'ব মেবি। সো এইটো আহি গ'ল, ডাউনলোড কৰিবা, তাৰপিছত তোমালোকে ধুনীয়াকৈ হৈ যাব অট'মেটিক ইনষ্টল। সো এতিয়া মেইনলি আহোঁ যে DFC++ত কামবোৰ কৰিম, ঠিক আছে। এতিয়া DFC++টো অন কৰিছোঁ, এক মিনিট। চৰি, এতিয়া DFC++ অন কৰিছোঁ, বেলেগ এটা অন টিপ খাই দিছিলোঁ। এতিয়া DFC++ অন কৰিলোঁ, তাত চোৱা প্ৰগ্ৰেমিং, আৰু এই যে ব্লেক কালাৰৰ যিটো উইণ্ডো আহিলে, যিখন আহিলে তোমালোকৰ যিটো পেজ আহিলে, সেইটোত আমি প্ৰগ্ৰেমিং প্ৰেক্টিচ কৰিম। বাট এইটো কেনেকৈ আমি উলিয়ালো, ঠিক আছে। ফাৰ্ষ্ট দেখাই দিছোঁ DFC++, এনেকুৱা আহিব অপেন কৰাৰ লগে লগে। তাৰপিছত আমি যাম ফাইলত, আকৌ দেখাই দিছোঁ, আমি যাম ফাইলত, দেন নিউ, দেন ফাইল, নিউ চোৰ্চ ফাইল, ঠিক আছে। আকৌ দেখাই দিছোঁ কেনেকৈ হ'ব তোমালোকক, DFC++ ফাইল, নিউ চোৰ্চ ফাইল, ইয়াত আমি প্ৰগ্ৰেমিংখিনি কৰিম। আৰু যদি তোমালোকে ভাবা বোলে শ্বৰ্টকাট কৰিবৰ কাৰণে, সো নৰ্মেলি কি কৰিবা মই কৈ আছোঁ। সো DFC++টো অপেন কৰিবা, ফাইল নিউ গৈ পেলাই চোৰ্চ ফাইল, মানে 3টা ষ্টেপ যাব নালাগে, জাষ্ট কীবৰ্ড শ্বৰ্টকাট মই বুজাই দিছোঁ, Ctrl+N, কন্ট্ৰল টিপিবা, দেন এন টিপিবা, ডাইৰেক্ট অপেন হৈ যাব। ইয়াত তোমালোকে প্ৰগ্ৰেমিং প্ৰেক্টিচ কৰিব পৰা। মই এটা লিখি দেখাইছোঁ, stdio.page in main printf hi please subscribe code wala,
Okay, return 0 ঠিক আছে এতিয়া এইটো আমি মেইনলি আমি এই মেছেজটো লিখিছা এক মিনিট হাই প্লিজ সাবস্ক্রাইব কোডৱালা এইটো লিখিছা এইটো কেনেকে আমি প্ৰিন্ট কৰিম যেনেকে দেখাম এখন কনসোল উইন্ডো আহি যাব আউটপুট উইন্ডো আহি যাব তাত চাবা কম্পাইল এণ্ড ৰান কৰিম বস্তুটো কেনেকে আছে বুজাই দিম বাৰু চিন্তা কৰিব নালাগে দিছো কোডিং বুলি সেভ কৰিছো হালাকি এতিয়া আহিব অকমান টাইম লগাইছে হাই প্লিজ সাবস্ক্রাইব কোডৱালা সো আহি গ'ল সো তেনেকে আহিব তো কেনেকে কি হৈছে নেক্সট ভিডিঅ'ত বুজাই দিম আমি নেক্সট ভিডিঅ'ত প্ৰগ্ৰামিংবোৰ টপিক ওয়াইজ সিৰিয়ালি বস্তুবোৰ কৰি যাম সো এতিয়া তোমালোকে জাস্ট কি কেনেকে আনিব লাগে কি দেখালো এই বস্তুখিনি ফোকাস কৰা বাকি এতিয়া বস্তুটো এইটো ফাৰ্স্ট প্ৰগ্ৰাম হয় আমাৰ ধৰিলা এইটো বস্তুটো এতিয়া মই ডিপলি বুজাবলৈ গ'লে আকৌ বহুত সময় লাগিব যেটো অলৰেডি ভিডিঅ'টো বহুত দীঘলীয়া হৈ গ'ল সো thank you so much for your support and কিবা প্ৰব্লেম হলে কমেন্ট কৰিবা Corolla always with you and bye bye